নাওজানত আমচুৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি তুংগত। নাওজানত আমচুৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি। আগন্তুক 20 আৰু 21 তাৰিখে নাওজান মধ্য ইংৰাজী বিদ্যালয়ৰ খেলপথাৰত নাওজান আঞ্চলিক সমিতিৰ উদ্যোগত আৰু গোলাঘাট জিলাবাসী ৰাইজৰ সহযোগত সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে সপ্তম দ্বিবাৰ্ষিক অধিৱেশন দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিবলৈ লোৱা হৈছে। গোলাঘাট জিলা আমচুৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনখন এবাৰ নাওজানত অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু নাওজান 2 নং কৰিগাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ খেলপথাৰত অহা 20 আৰু 21 মাৰ্চত অনুষ্ঠিত কৰিবলৈ লৈছোঁ। এই অনুষ্ঠানৰ প্ৰতিনিধি সভাত গোলাঘাট জিলা সমিতি আৰু ধনখিৰি মহকুমা সমিতি গঠন হ'ব। 20 মাৰ্চত আমাৰ প্ৰতিনিধি সভা অনুষ্ঠিত হ'ব। তাতে আমাৰ গোলাঘাট জিলা সমিতি আৰু ধনখিৰি মহকুমা সমিতি গঠন হ'ব। 21 তাৰিখত মুকলি সভাত আমচুৰ সন্মানীয় সভাপতি ৰেজল কৰিম সৰকাৰৰ লগতে আমচুৰ বিষয়ববীয়া উপস্থিত থাকিব আৰু এই অনুষ্ঠানৰ লগত সংগতি ৰাখি সাংস্কৃতিক সন্ধিয়াৰো আয়োজন কৰিছে। গধূলি আমি সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰিছোঁ। এই সাংস্কৃতিক সন্ধিয়াত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী বাবু উপস্থিত থকাৰ লগতে উপস্থিত থাকিব আমাৰ উদীয়মান কণ্ঠশিল্পী জাভেদ আখতাৰ আহমেদ ডাঙৰীয়া। গতিকে এই সাংস্কৃতিক সন্ধ্যাৰ উপস্থিত থাকিবলৈ আমি সমগ্ৰ জিলাবাসী ৰাইজক বিনম্ৰভাৱে অনুৰোধ জনালোঁ। সাংস্কৃতিক সন্ধ্যাত উপস্থিত থাকিব অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী বাবুৰ লগতে উদীয়মান জনপ্ৰিয় কণ্ঠশিল্পী জাভেদ আখতাৰ আহমেদ আৰু স্থানীয় কণ্ঠশিল্পী।